শুকুৰবাৰৰ পৰা আৰম্ভ হ'ব বৈষ্ণৱ সমাজৰ সবাতোকৈ মহৎ অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশন। মাজত মাত্ৰ কেইটামান ঘণ্টা। এনে অৱস্থাত উখল মাখল হৈ পৰিছে ৰঙিয়াৰ মৰাণজানাৰ হাতীখলা পথাৰ। ইতিমধ্যে অধিৱেশনৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে আয়োজক সমিতিয়ে। অধিৱেশনত অংশগ্ৰহণ কৰা 25 লক্ষাধিক লোকৰ ভিতৰত 50,000 লোকৰ বাবে সাজু কৰা হৈছে শিবিৰ। ১১১টা শিবিৰত 27,750 গৰাকী ভকত বৈষ্ণৱ আই মাতৃয়ে থাকিব পাৰিব। লগতে অধিৱেশনস্থলীতে 10,000 সেৱক সেৱিকাই একেলগে থাকিব পৰাকৈ সম্পূৰ্ণ সাজু কৰি ৰখা হৈছে এটা বৃহৎ আকাৰৰ বিশেষ শিবিৰ। আনহাতে ওচৰৰ স্কুল কলেজ আৰু সংঘৰ 22টা ঘৰ সাজু কৰি ৰখা হৈছে অধিৱেশনত অংশগ্ৰহণ কৰা ধৰ্মপ্ৰাণ ৰাইজৰ বাবে। শিবিৰত থকা প্ৰায় 50,000 ভকত বৈষ্ণৱ বাপ বান্ধৱ আই মাতৃক শুশ্ৰূষা কৰাৰ বাবে সেৱক সেৱিকা সাজু কৰি ৰখা হৈছে। ইতিমধ্যেই দূৰ দূৰণিৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ সোঁত বোৱা পৰিলক্ষিত হৈছে অধিৱেশনস্থলীত। বৃহস্পতিবাৰে 93 সংখ্যক শ্ৰীমন্ত শংকৰ সংঘৰ ৰঙীয়া অধিৱেশনলৈ লখিমপুৰৰ পৰা এগৰাকী ভকত বৈষ্ণৱে পদপথেৰে যাত্ৰা কৰি উপস্থিত হয় তামোলপুৰত। তামোলপুৰৰ পদপথত ভকত বৈষ্ণৱগৰাকীক ৰাইজে গামোচাৰে আদৰণি জনোৱাৰ লগতে সেৱা আগবঢ়ায়। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। শুকুৰবাৰৰ পৰা আৰম্ভ হ'ব বৈষ্ণৱ সমাজৰ সবাতোকৈ মহৎ অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশন। মাজত মাত্ৰ কেইটামান ঘণ্টা। এনে অৱস্থাত উখল মাখল হৈ পৰিছে ৰঙিয়াৰ মৰাণজানাৰ হাতীখলা পথাৰ। ইতিমধ্যে অধিৱেশনৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে আয়োজক সমিতিয়ে। অধিৱেশনত অংশগ্ৰহণ কৰা 25 লক্ষাধিক লোকৰ ভিতৰত 50,000 লোকৰ বাবে সাজু কৰা হৈছে শিবিৰ। ১১১টা শিবিৰত 27,750 গৰাকী ভকত বৈষ্ণৱ আই মাতৃয়ে থাকিব পাৰিব। লগতে অধিৱেশনস্থলীতে 10,000 সেৱক সেৱিকাই একেলগে থাকিব পৰাকৈ সম্পূৰ্ণ সাজু কৰি ৰখা হৈছে এটা বৃহৎ আকাৰৰ বিশেষ শিবিৰ। আনহাতে ওচৰৰ স্কুল কলেজ আৰু সংঘৰ 22টা ঘৰ সাজু কৰি ৰখা হৈছে অধিৱেশনত অংশগ্ৰহণ কৰা ধৰ্মপ্ৰাণ ৰাইজৰ বাবে। শিবিৰত থকা প্ৰায় 50,000 ভকত বৈষ্ণৱ বাপ বান্ধৱ আই মাতৃক শুশ্ৰূষা কৰাৰ বাবে সেৱক সেৱিকা সাজু কৰি ৰখা হৈছে। ইতিমধ্যেই দূৰ দূৰণিৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ সোঁত বোৱা পৰিলক্ষিত হৈছে অধিৱেশনস্থলীত। বৃহস্পতিবাৰে 93 সংখ্যক শ্ৰীমন্ত শংকৰ সংঘৰ ৰঙীয়া অধিৱেশনলৈ লখিমপুৰৰ পৰা এগৰাকী ভকত বৈষ্ণৱে পদপথেৰে যাত্ৰা কৰি উপস্থিত হয় তামোলপুৰত। তামোলপুৰৰ পদপথত ভকত বৈষ্ণৱগৰাকীক ৰাইজে গামোচাৰে আদৰণি জনোৱাৰ লগতে সেৱা আগবঢ়ায়। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।